গুড মৰ্ণিং, জয় হিন্দ, জয় ভাৰত। স্বাগতম জনালোঁ ডিফেন্স আছাম ইউটিউব চেনেললৈ। সুভমনিভীসকল, এটা বহুতে ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ফাইনেলি জইন ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ ৰিক্ৰুইটমেণ্ট ৰেলী 2022। চোল্ডাৰ জি ডি টেডমেন্স ক্লাৰ্ক ইতিমধ্যে ৰোল নম্বৰ আপোনালোকৰ আহি গৈছে আমাৰ অসমৰ 13খন জিলা। আৰু সেই 13খন জিলা কেন্দ্ৰীয়তে এতিয়া আপোনালোকৰ নিজৰ নিজৰ ৰোল নম্বৰ আপোনালোকে ডাউনলোড কৰিব পাৰিব। ভিডিঅ' ডেছক্ৰিপশ্যনৰ ৰোল নম্বৰ ডাউনলোড কৰা লিংক দিয়া আছে। গৈ পিনি আপোনালোকে ডাইৰেক্টলি আপোনালোকে ইউজাৰ নেম এণ্ড পাছৱৰ্ড দি আপোনালোকে আপোনালোকৰ ৰোল নম্বৰ যিখন PDF, সেই PDFখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু লগতে আজি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখাম যে আপোনালোকৰ জইন ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ ৰিক্ৰুইটমেণ্ট ৰেলীৰ কাৰণে যদি আপোনালোকে এপ্লাই কৰিছে, তেতিয়াহ'লে আপোনালোকৰ ৰোল নম্বৰ আপোনালোকে ডাউনলোড কৰিব পাৰিব। আমাৰ অসমৰ 13খন জিলাৰ কাৰণে ইতিমধ্যে ৰোল নম্বৰ আহি গৈছে অপাৰ আসামৰ 9খন ডিষ্ট্ৰিক্ট এণ্ড চেণ্ট্ৰেল আসামৰ 4খন ডিষ্ট্ৰিক্ট। ভিডিঅ'টো সকলোকে চাই থাকিব আৰু ৰোল নম্বৰ ডাউনলোড কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে। গৈ পিনে আপোনালোকে ৰোল নম্বৰ ডাউনলোড কৰিব পাৰিব। চ' ভনুমানীভীসকল, ভিডিঅ' ডেছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে সেই লিংকটোত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰকৈ আপোনালোকৰ এটা পেজ খোল খাব। এই পেজতে গৈ পিনে আপোনালোকে ইউজাৰ নেম এণ্ড পাছৱৰ্ড আপোনালোকে ইয়াত বহাই দিব। যিটো আপোনালোকে এপ্লাই কৰোঁতে ইমেইল আইডি দিছে বা যিটো আপোনালোকে পাছপোৰ্ট বনাইছে, সেই পাছপোৰ্ট আৰু ইমেইল আইডি আপোনালোকে বহাই দিব। বহাই দিয়াৰ পিছত আপোনালোকে এটা কেপচা কোড দেখিছে, এই কেপচা কোডটো আপোনালোকে ইয়াত বহাই দিব। বহাই পিনে আপোনালোকে লগ ইন অপশ্যনটোত ক্লিক কৰি দিব। লগ ইন অপশ্যনটোত ক্লিক কৰাৰ পিছতে আপোনালোকৰ প্ৰফাইলটো খোল খাব। এইটো আপোনালোকৰ প্ৰফাইলটো ধুনীয়াছে খোল খাই যাব। তাৰপিছতে আপোনালোকে দেখিছে হিষ্ট্ৰি অফ এপ্লিকেশ্যন, এই হিষ্ট্ৰি অফ এপ্লিকেশ্যনত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে আপোনালোকে ইয়াত দেখিছে ইয়াত আহি গৈছে ৰোল নম্বৰটো আৰু আপোনালোকে যিটো PDF, সেই PDFটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। ইয়াতে ধৰণকৈ আহি যাব। অহাৰ পিছত আপোনালোকে দেখিছে ডাউনলোড PDF, এই ডাউনলোড PDFত আপোনালোকে ক্লিক কৰি দিব। আৰু ডাউনলোড PDFত ক্লিক কৰাৰ পিছত আপোনালোকক কৈছে যে আপোনালোকে যেতিয়া PDFটো অন কৰিব বিচাৰে তেতিয়া আপোনালোকৰ এটা পাছৱৰ্ড লাগিব আৰু সেই পাছৱৰ্ডটো হৈছে আপোনালোকৰ ইমেইল আইডি, যিটো আপোনালোকৰ ইউজাৰ নেম দিছিলে সেই ইউজাৰ নেমটোৱে আপোনালোকৰ পাছৱৰ্ড। ইয়াতে অ'কে অপশ্যনটোত ক্লিক কৰি দিব। অ'কে অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন PDF, সেই PDFখন আপোনালোকৰ ডাউনলোড হৈ যাব। এইটো দেখিছে ইয়াত PDFটো ডাউনলোড হৈ গৈছে, ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ডাইৰেক্ট PDF ভিউৰ অপশ্যনটো ক্লিক কৰিব। ক্লিক কৰা ডাউনলোড কৰাৰ পিছত আপোনালোকে PDFটো অন কৰিবলৈ হ'লে আপোনালোকে ইউজাৰ নেমটো আপোনালোকে ইয়াত ভৰাব লাগিব, যিটো ইমেইল আইডি, সেই ইমেইল আইডিটো আপোনালোকে ইয়াত বহাই পিনে অপেন অপশ্যনটোত ক্লিক কৰি দিব। অপেন অপশ্যনটোত ক্লিক কৰাৰ পিছতে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ধুনীয়াছে খোল খাই আহিব। ইয়াতে মাজতে আপোনালোকে দেখিছে জইন ইণ্ডিয়ান আৰ্মি, আপোনালোকে এপ্লাই কৰা সময়ত যিখিনি ডিটেইলছ দিছিলে সেই ডিটেইলছখিনি আপোনালোকৰ ইয়াত শ্ব' হৈ আহিব আৰু লগতে আপোনালোকে ৰোল নম্বৰ পাই যাব। চ' বনমানীভীসকল, যিহেতু আপোনালোকে গম পালে জইন ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ ৰিক্ৰুইটমেণ্ট ৰেলী চোল্ডাৰ জি ডি টেডমেন্স ক্লাৰ্ক টেকনিকেল ইতিমধ্যে অপাৰ আসাম এণ্ড চেণ্ট্ৰেল আসামৰ 13খন ডিষ্ট্ৰিক্টৰ ৰোল নম্বৰ আহি গৈছে। আৰু যেতিয়া এডমিট কাৰ্ড আহিব, যেতিয়া আপডেট আহিব, তেতিয়া আপোনালোকৰ লগালগ ভিডিঅ' সহকাৰে আপোনালোকক দিবলৈ চেষ্টা কৰিম। ভিডিঅ' ডেছক্ৰিপশ্যনত জইন ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ ৰোল নম্বৰ ডাউনলোড কৰা লিংক দিয়া আছে। গৈ পিনে আপোনালোকে নিজৰ PDFসমূহ আপোনালোকে ডাউনলোড কৰিব পাৰিব। চ' বনমানীভীসকল, এইটোৱে আছিলে। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে, সকলো বনমানীভীকে শ্বেয়াৰ কৰক। চোৱা জিলা, বাই, জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।